অন্ত পৰিল শাৰদীয় দুৰ্গোৎসৱৰ, নিজম পৰিল পূজা মণ্ডপ, ঢাক ঢোলৰ শব্দৰে বিদায় দিলে দশভূজাক, দশমীৰ আনন্দত মত্ত ৰাজ্যবাসী। চাওঁতে চাওঁতে অন্ত পৰিল শাৰদীয় দুৰ্গোৎসৱৰ, আজি দশমী। ভাচনী পৰ্বৰে বিদায় দিলে দেৱী মাক, ঢাক ঢোল লৈ দেৱী মাক বিদায় দিবলৈ ঘাটত উপস্থিত হ'ল অগণন ভক্ত। ষষ্ঠীৰ বেদীত প্ৰতিষ্ঠা কৰা দুৰ্গতী নাশিনীক অশ্ৰুসিক্ত নয়নেৰে বিদায় দিছে ভক্তই। মা দুৰ্গাৰ শ্ৰীচৰণত আশীষ বিচাৰি মণ্ডপে মণ্ডপে চলিল সেন্দুৰৰ খেলা। দেৱীৰ শিৰত সেন্দুৰ দিয়াৰ পাছতেই সেন্দুৰৰ খেলা ভক্তৰ মাজত সেন্দুৰ পিন্ধাই বিদায় দিলে মা দুৰ্গাক। দেৱী বিসৰ্জনৰ সময়ছোৱাত যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি নহয় তাৰ বাবে সাজু কৰি ৰখা হৈছে নদী আৰক্ষী, SDRF, NDRF বাহিনী। পূজাৰ ষষ্ঠীৰ পৰা আমি একেৰাহে লাগি আছিলোঁ, গতিকে আজি সঁচাকৈ বৰ দুখ লাগিছে। আমি এই ইমান পৰিশ্ৰমৰ মাজত, ইমান ভক্তিৰে গোটেই ৰাইজে কৰি আছিলে এই কামটো, এতিয়া হঠাৎ যেন নাইকিয়া হোৱাৰ কাৰণে গোটেই ৰাইজো বিমৰ্ষ হৈ আছে। গতিকে আমি যেনেকেই নহওক ক'ভিড পৰিস্থিতিৰ সকলো নিয়ম মানি আমাৰ এই অনুষ্ঠানটো উদযাপন কৰাত সকলোৱে সহায় সহযোগ আগবঢ়াইছে, গতিকে আমি সুচাৰুৰূপে এই কামটো কৰিবলৈ পাৰিলোঁ। দোলাত উঠি গমন মা দুৰ্গাই, পঞ্জিকা তথা গণনা অনুসৰি দোলাত উঠি গমন কৰিলে মা দুৰ্গাই। বিদায় পৰ্বৰ আনন্দত মত্ত সকলো, ঈশান পৰিয়ালক জনালো দশমীৰ শুভেচ্ছা। ব্যুৰো ৰিপোর্টৰ সহযোগত নিউজ ডেস্ক, ৰিপোর্ট ঈশান নিউজ।